নমস্কার বন্ধুসকল, বন্ধুসকল আজি আমি আহি পাইছোঁ পেচাগাঁও। পেচাগাঁও আপোনালোকে ইয়াতে চাব পাৰিছে পিটনি হয়, ইয়াতে মাছ মৰাৰ কাৰণে এখন বাজি হৈ আছে, ইয়াতে সাপ এডাল দেখা গৈছে। তো আমি আহিছোঁ এতিয়া চাওঁ কি সাপ আছে, আপোনালোকে চাগে আমাৰ ভিডিঅ'ত চাওঁ কি সাপ আছে, আমি ৰেস্কিউ কৰি আছোঁ। মানে যিমান আমি যাম ন, এনেকৈ গৈ থাকিব মানে মোটা হ'ব না অলপ হয় নেকি? হ'ব হ'ব, মাছ খাই খাই মোটা হৈছে সি। মাছ খাই শেষ কৰিছে, পানী শুকাল নামাই লাগব। মই কলো ইয়াৰ মণিটো খোজ পোৱালি হয় নেকি? ইমান ডাঙৰ কৈ আছা, ইমান ডাঙৰ নহৈছো অজগৰ পোৱালি হয়। বস্তা আছে না বাইদেউ? এটা আছে নেকি মাত্র না আর আছে? আৰু একটা আছে, আৰু
Thank you.